আমাৰ কাৰ্যসূচী লাগিছিল গুৱাহাটী যুৱ সংঘৰ উদ্যোগত, মানে কভিড প্ৰটকল মানে অক্ষ ক্ষেত্ৰৰ যোগেদি আমি তাৰমানে আজি মানে বিতৰণ কৰিছোঁ দৰিদ্ৰ পৰিয়ালক, মানে আমি খাদ্য বিতৰণ কৰিছোঁ। খাদ্য বিতৰণ কৰি কিনে আমি খাদ্য বিতৰণ কৰিছোঁ কেৱল এখন গাঁৱতে নহয়, সীমাবদ্ধ নহয়, ভোমলাহাটী যুৱক সংঘ তিনিখন গাঁও মিলি গঠিত হৈছে, কেনিপাৰা, তাৰ ভোমলাহাটী আৰু গুগ, এই তিনিখন গাঁৱৰে যিখিনি দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোক তেওঁলোকক খাদ্য বিতৰণ কৰা হৈছে আৰু পৰ্যায়ক্ৰমে কৰি আছোঁ, কাৰণ কভিড প্ৰটকল মানি যাতে মানুহ যাতে মানে হেৰি নহয়, লগালগি নহয়, সেইটোৰ কাৰণে কভিড প্ৰটকল মানি বা ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি পেলাই আমি দি আছোঁ। আমাৰ যিখিনি আমাৰ ভোমলাহাটী গাঁৱৰ তিনিখন গাঁও লগ লাগি পেলাই আমাৰ প্ৰগ্ৰেমটো কৰা হয়। ইয়াত আমাৰ খেজিপাৰা, ঘোষ আৰু ভোমলাহাটী তিনিখন গাঁৱৰ ভোমলাহাটী যুৱক সংঘৰ ভিতৰত পৰা আমি যোৱাবেলিও এইযোগে কৰিছোঁ। কৰোণাৰ টাইমত যিখিনি মানুহে অকণমান দৰিদ্ৰ সীমাৰ কথা নাই, সেইখিনি গোটেই মানুহে ব্যৱস্থা কৰিছোঁ, এইবেলিও কৰিলোঁ। এশ চল্লিছ ঘৰ বিতৰণ কৰি, 140 ঘৰৰ পিছত আৰু আমি যদি পাৰোঁ তেতিয়াহ'লে আৰু যিমান আছে আমাৰ আশে-পাশে গাঁওবিলাক দৰিদ্ৰ সীমাৰেখাৰ, আমি তেওঁলোককো দিবৰ কাৰণে যুৱ ভোমলাহাটী যুৱক সংঘৰ উদ্যোগত তেওঁলোককো দিবৰ কাৰণে আমি প্ৰচেষ্টা লৈছোঁ।